অসম গৌরব মা কামাখ্যা মন্দিরত অম্বুবাচী মেলা চলি আছে। দেশ বিদেশৰ পৰা হাজাৰ হাজাৰ ভক্তই লাইন পাতিছে মা কামাখ্যাৰ মেঞ্চৰ সময়ত, মানে মাৰ দৰ্শন কৰিবৰ কাৰণে। যিটো কামাখ্যা মাৰ হয়তো বহুতে জানে যে কামাখ্যাক মূৰ্তি পূজা কৰা নহয়, যোনিখনকে পূজা কৰা হয়। যিটো আমাৰ মহিলাসকলৰ মাহে মাহে মেঞ্চ হয়, সেইটোৱে মাৰ বছৰত এবাৰ মেঞ্চ হয়। কিন্তু আমাৰ যিসকল ভক্ত ইয়াতে কামাখ্যা মন্দিৰক দৰ্শন কৰিব গৈ আছে, তেওঁলোকৰে বহুতে মেঞ্চ হ'লে নিজৰ বা ভনী মাৰ কিন্তু পেটটো কিনিব লাজ কৰে, তেওঁলোকে কিন্তু দুৱাৰমুখত ৰৈ থাকে এই ৰঙা কাপোৰখনৰ কাৰণে। বলক আজি গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 5টা বাজিলে আৰু মই ৰেডি ধুনীয়াকৈ আজি যাম মাৰ ওচৰত। মানে মা মানে গমে পাইছে যিহেতু অম্বুবাচী চলি আছে, মা কামাখ্যাৰ ওচৰত যাম মই ৰেডি। মানুহজনে কাপোৰ পিন্ধি আছে, লিও লৈ নাযাওঁ যিহেতু আমি তলৰ পৰা খোজকাঢ়িব যাব লাগিব। সেয়েহে লিও শুয়ে আছে, সি শুই থাকোঁতে এতিয়া আমি যাম আৰু যাব আমাৰ লগত। কিন্তু মাৰ ওচৰত এই দিনটোৰ কাৰণে এবছৰৰ পৰা এবছৰকৈ ৰৈ থাকোঁ অম্বুবাচীত যাবৰ কাৰণে। অম্বুবাচী মেলালৈকে যাওঁ আৰু আপোনালোকক সকলোকে গুড মৰ্ণিং জনাই মা কামাখ্যাৰ ওচৰত প্ৰাৰ্থনা জনাম। সকলোৰে মংগল হওক তাকে কামনা কৰি আজি ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিলোঁ। সকলোৱে চাব আৰু মা কামাখ্যাক, যিসকলে অহা নাই মা কামাখ্যাক, ভিডিঅ'টো চাই হ'লেও মানে সেৱা জনাব, সকলোৰে মংগল হ'ব। বলক এতিয়া মা কামাখ্যাৰ মন্দিৰলৈকে যাত্ৰা আৰম্ভ কৰোঁ। লিও খোৱা পাতিতে এৰিলোঁ যিহেতু তাক লৈ যোৱা নহ'ব। আমি আহি এয়া ফৰলোঁ পাৰ হ'লোঁ। এয়া ভক্তবিলাক দেখিছেনে কিমান কষ্টৰে ৰ'দ বৰষুণ মহৰ কামৰতো মা কামাখ্যা শক্তিপীঠত আহে। কাৰণটো হৈছে পৃথিৱীৰ একোখন শক্তিপীঠৰ ভিতৰত এখন গুৰুত্বপূৰ্ণ শক্তিপীঠ মা কামাখ্যা মন্দিৰ, যিখন অসমৰ নীলাচল পাহাৰত অৱস্থিত। আৰু আহি আমি দেখিছেনে পুলিচৰ এইবিলাক পালোৱেই নহয়, মানে ইয়াৰ পৰা গাড়ী চাড়ী নিয়া নিষেধ। ব্ৰিজখনৰ ইটো মূৰে নহ'লে সিটো মূৰে গাড়ী ৰাখিব লাগিব। আমি ইটো মূৰে ৰাখিয়ে এই ব্ৰিজখনৰ পৰাই এতিয়া খোজকাঢ়িব লাগিব। ইয়াৰ পৰা খোজ আৰম্ভ হৈ গ'ল আমাৰ যাত্ৰা। আৰু এইপিনে গাড়ী চাড়ী চলোৱা বন্ধ কৰি দিছে। আৰু আহি কামাখ্যা গেট পালোঁ। পাই কিনে আজি বহুত ষ্ট্ৰিক্ট আৰু বহুত বেছি নিয়ম ওলাইছে যে চেণ্ডেল পিন্ধি যাব নোৱাৰে, সকলোৱে জোতা চেণ্ডেল ইয়াতে ৰাখিব লাগিব, তাৰপিছতহে কামাখ্যা মন্দিৰলৈকে খোজকাঢ়ি ভ্ৰমণত যাব লাগিব। এই ভক্তবিলাক অকণমান দেখা প্ৰচেষ্টা কৰিছোঁ আৰু সকলোৱে চেণ্ডেল খোলাত ব্যস্ত। চেণ্ডেল খুলি আমি আজি আমাৰ মা কামাখ্যাৰ দৰ্শন আৰম্ভ কৰি একদম গেটৰ পৰা। উপায় নাই, মানুহবিলাকৰ চিন্তা হৈ গৈছে কিয় চেণ্ডেল খুলি যাম, কেনেকৈ যাম, পুৰা ষ্ট্ৰিক্ট। প্ৰথমবাৰ নীলাচল পাহাৰত খালী ভৰিৰে খোজকাঢ়ি যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু এইখন শক্তিপীঠত বহুত হাজাৰ হাজাৰ ভক্ত আহিব, লাখ লাখ ভক্ত আহিব, কাৰণ মা কামাখ্যা মাৰ শক্তিপীঠৰ নিশ্চয় কিবা এটা শক্তি আছে, যিটো শক্তি পৃথিৱীখনতে জনাজাত যে মা কামাখ্যা মন্দিৰ অসমৰ কিবা এটা অংশত আছে বুলি, নহয় জানো? সেয়েহে কৈছোঁ মা কামাখ্যাক মূৰ্তি পূজা কৰা নহয়, মা কামাখ্যাৰ জনীহে পূজা কৰা হয়। সেয়েহে কৈছোঁ যিসকল ভক্তই অকণমান ৰঙা কাপোৰৰ কাৰণে মন্দিৰৰ দুৱাৰমুখত ৰৈ থাকে, তেওঁলোকক কৈছোঁ যে পিৰিয়ডছৰ সময়তো সেয়া নিজৰ মানুহজনীয়ে হওক, বাই ভনীয়ে হওক, মাকে হওক, সমনখিনি শুশ্ৰূষা বা সমনখিনি মা কামাখ্যাক যেনেকৈ মানে ভগৱান ৰূপত চায়, সেই তিনিদিন আমাৰ মহিলাসকলকো তেনেকুৱা এটা ৰূপত চাব যে লাগে, সেয়া হৈছে মা কামাখ্যা শক্তিপীঠত যোৱাসকলে হয়তো গমেই পায়। সেয়েহে সেই তিনিদিন একো কষ্ট কৰিব নালাগে, কাৰণ মাও সেই তিনিদিন জিৰণি লয়। আৰু সেয়েহে আমাৰ মহিলাসকলকো সেই তিনিদিন জিৰণি দিয়া উচিত। আৰু যিসকলে কামাখ্যা মাৰ বিষয়ে জানিব বিচাৰে তেওঁলোকে নিশ্চয় গুগলত চাৰ্চ কৰিলে পাবই। আৰু ফাইনেলি আমি মেইন দুৱাৰ, মানে মন্দিৰৰ দুৱাৰমুখ পাবলৈ হৈ গ'ল আৰু পাই গ'লোঁ মা কামাখ্যা মেইন দুৱাৰ খোজকাঢ়ি হ'লেও। আৰু আজি এই খোজকঢ়া দিনটোৱে সুকীয়া, সেয়া নমো কৰি কিনে এতিয়া ভিতৰলৈকে সোমাই যাওঁ। এইবাৰ বহুত বেছি চিষ্টেমেটিক কৰিছে, দেখিছেনে? এইবিলাকত পূৰা জাম চাম নাই, চিষ্টেমেটিক পূৰা এফালে সোমাব লাগিব আনফালে ওলাব লাগিব। আন বছৰৰ দৰে হ'লে এইখিনিত পূৰা ইমানেই ভিৰ থাকে মানুহ, ইয়াৰ পৰাই মানে ঠেলি হেঁচি যাব লাগে। এইবাৰ মানে বেলেগ এটা চিষ্টেমত কৰিছে, চ' ভালো লাগিছে। এনেকুৱা চিষ্টেমত গ'লে আহি মা কামাখ্যা পালোঁ, দেখিছেনে? লাখ লাখ মানুহ মা কামাখ্যাৰ মন্দিৰত।
এই কেদিন যে এনেকুৱাই থাকিব এই চাৰিদিন মানে বুধবাৰেহে মা কামাখ্যা মন্দিৰৰ মেইন দুৱাৰ খোলা হ'ব এতিয়া দুৱাৰ বন্ধ আছে কিন্তু মা কামাখ্যা আৰু জিৰণি লয় এই কেদিনত আৰু দেখিছে কিমান ভক্ত খুবেই ভাল লাগে আপোনালোকে অহা নাই যদি এবাৰ মা কামাখ্যাৰ এই সময়ত যিসকলে ভিৰত আহিব বেয়া পায় তেওঁলোকে নহয় আৰু যিবিলাকে আহিব মন্দিৰত বিচাৰে বা মা কামাখ্যাৰ দৰ্শন বিচাৰে তেনেকুৱা সকলক কৈছোঁ আহিব এইটোও এটা মানে ভাল লগা পৰিৱেশ মা কামাখ্যাৰ ইমান বেছি শক্তি আছে মানে কিছুমানে মা কামাখ্যাক পাবলৈ এনেকৈ তলৰ পৰা বাগৰি বাগৰি মানে শুই শুই মা কামাখ্যা দৰ্শন কৰে বহুত লোকক দেখিলোঁ তেওঁক অকণমান দেখাই দিলোঁ যেনিবা চক কিমান কষ্ট কৰে আৰু আমি ফাইনেলি এতিয়া বেলেগ এটা ৰাস্তাৰে আহি আছোঁ আমি মা কামাখ্যাক দৰ্শন কৰিলোঁ এই বছৰৰ কাৰণে আৰু এইটো দেখিছেনে নীলাচল পাহাৰৰ ওপৰত এটা পুখুৰী ভাল লাগিছে প্ৰথম দেখিছোঁ পুখুৰীটোৰ নাম চাম কি নাজানো এনেই দেখিলোঁ আৰু ইমানে সৰু ৰাস্তা এটাৰে আমাক অহা মানে মানুহ ওলাই অহা ব্যৱস্থাটো কৰিছে বহুত বেছি সৰু হয়তো এইটো মানুহে অহা যোৱা ৰাস্তা হয় যেনেকৈ নহওক আগৰ পিনে যিমান মানুহ পিছৰ পিনেও সিমানেই মানুহ এনেকৈ আগবাঢ়ি আছোঁ পুৰা ঘূৰি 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 কিবাকৈ বাছ ষ্টেণ্ড পালোঁ আৰু বহুত ঘূৰি ঘূৰি আহিলোঁ তো মানুহজনৰ ভোক লাগিছে লগতে মোৰো লাগিছে দেই এতিয়া ইয়াতে ধুনীয়াকৈ পুৰি চব্জি লৈ ল'লোঁ কাৰণ কিবা এটা খাই আকৌ আমাৰ খোজকাঢ়ি তললৈকে যোৱা যাত্ৰাটো আৰম্ভ কৰি ৰ'দ ভৰি চৰিছে পুৰা ৰ'দ আৰু ভিআইপি পাছ নাই বুলি কৈছে নিউজত এইবিলাক মিছা কথা পুৰা ভিআইপি মানুহ গাড়ীত আপ ডাউন কৰি মানে আমাৰ নৰ্মেল মানুহক এনেই এইবিলাক বুৰ্বক বনাইছে পৰিঘানৰ অৱস্থা চাওকচোন কি অৱস্থা হৈছে ঘেৰখানো দেখাই দিয়ে একদম অলপ বহিছোঁ দে নহ'বৰ কাৰণে ৰাস্তাৰ কাষে কাষে খোবা বান্ধি দিছে আৰু তাত অলপ ৰেষ্ট লৈছিলোঁ ৰ'দ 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 ভৰিহে পাতিব পৰা নাই আমি আহি আহি গেট পাই গ'লোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে যিসকলে চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰো মনৰ আশাবিলাক সম্পূৰ্ণ হওক আৰু দেখিছেনে কিমান লাখ লাখ ভক্ত গেটৰ মুখত এতিয়াও আৰু যাবলৈ ৰৈ আছে কিন্তু এতিয়া যোৱাসকলে বহুত বেছি কষ্ট পাব ফাইনেলি আমি চেণ্ডেল পিন্ধিলোঁ আৰু যাবলৈ ওলালোঁ কিন্তু এতিয়া যোৱাসকলে বহুত বেছি ৰ'দ যিহেতু ভৰি ফুৰিব কাৰণ খালী ভৰিলে যোৱা হ'ব আৰু আহি আহি নতুন ব্ৰিজখনেৰে অকণমান ব্ৰহ্মপুত্ৰ পানী বাঢ়িছে দেখাই দিলোঁ তো যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব দেই বাই বাই আজিলৈ